আহিলা তুমি জানা নে আমি তোমাৰ কাৰণে কিমান চিন্তা কৰি আছিলোঁ কোত গৈছিলা তুমি এনেকৈ কষ্টৰি কষ্টৰি তোমাক বিচাৰি যে দুদিনৰ পৰা কিমান হাবাঠুৰি খাই আছো আৰু তোমাৰ মা তোমাৰ মাৰটো অৱস্থাই নাই চিন্তা কৰি কৰি আৰু এনেকুৱা কাম কেতিয়াও নকৰিবা কষ্টৰি তুমি আমাৰ ওচৰত নাথাকিলে আমি দেখো জীয়াই থাকিব নোৱাৰিম হ'ব দিয়া এতিয়া আৰু কন্দা কথা নকৰিবা আমাৰ কষ্টৰি আমাৰ ওচৰলৈ ঘূৰি আহিলে নহয় কষ্টৰি মাজনীও যোৱা দুদিন ধৰি তুমি কোৰ আছিলানো তোমাৰ যে কোনেও বিচাৰি পোৱা নাছিলে সচুনবাৰ তোমাৰ অৱস্থাটো কি হৈ গ'ল

কিন্তু সময় থাকোতে মই এইটো উপলব্ধি কৰিলো যে আত্মহত্যা কৰাটো আন্তিৰ ছোৱালী সেইজনী পাচলি বেপাৰীৰ ছোৱালী মই আমি বুজি পাইছো তোমাৰ মনৰ অৱস্থাটো এনেকুৱা এটা কথা জনাৰ পিছত যিকোনো মানুহেই ভাঙি পৰিব আৰু সেইকাৰণে তোমাৰ পৰা ইমান বছৰে আমি এইটো কথা নোকোৱাই ৰাখিছিলো তোমাৰ অন্তৰত যাতে কেতিয়াও আঘাত নোপোৱা তুমি যাতে সদায় হাঁহি ফূৰ্তিৰ মাজত থাকা তুমি আমাৰ জীৱনলৈ অহাৰ পৰা আমি এইটো প্ৰাৰ্থনাই কৰো ভগৱানৰ ওচৰত আৰু কস্তুৰি সৰুৰে পৰা আজিলৈকে ডাঙৰ দীঘল কৰিছো আমাৰ মৰমত ক'ৰবাত কিবা কমি আছিল বুলি তুমি অনুভৱ কৰা নে বাৰু নকৰো মা তোমালোক দুয়ো মোক বহুত বেছি মৰম কৰা আৰু সেইকাৰণেই চাগে মোৰ মনত আজিলৈকে সন্দেহৰ সৃষ্টিয়ে হোৱা নাছিলে যে মই তোমালোকৰ সন্তান নহবও পাৰো মোক জন্ম দিয়া নাই যদিও তোমালোকে সঁচাকৈয়ে মোক বহুত মৰমত ডাঙৰ দীঘল কৰিলা তোমালোকে তোমালোক মোৰ নিজৰ মা পাপা নহয় যদিও তোমালোকে মোক বহুত বেছি মৰম দিলা কিন্তু বয়স আন্ধিৰ কথা ভাবিহে মোৰ বেয়া লাগে তেওঁ যদি সন্তানৰ প্ৰয়োজনীয় নাছিল মোক যদি মৰমেই দিব নোৱাৰে তেন্তে মোক জন্ম কিয় দিছিলে ইমান বছৰ জানো মোৰ পৰা আঁতৰত থাকিব পাৰিলে হলে ইমান বছৰে কিয় মোক এবাৰো চাবলৈ অহা নাছিল তেওঁ মই জীয়াই আছো মই মৰিলো সেইটো চাবলৈতো তেওঁ অহা নাছিল মোৰ কথা নিজে জন্ম দি ছোৱালীজনীৰ কথা সেইবাৰো মনলৈ অহা নাছিল নে বাৰু

মোৰ যে কোনো উপায় নাছিল পাৰিলে মোক তুমি ক্ষমা কৰি দিবা কষ্ট জন্মদিনো ঠিকেই ডাঙৰ দীঘল কৰিব নোৱাৰিলো বিশ্বাস কৰা বস্তুৰে সেইজনী পাচলি বেপাৰী জীয়েক বুলি মানুহে তোমাক হাঁহিলে হলে যি তোমাক কেতিয়াও সহ্য কৰিব নোৱাৰিলো হলে তোমাৰ জীৱনটো যাতে সুন্দৰ হওক তুমি যাতে কোনো বস্তুৱেই অভাৱ অনুভৱ নকৰা জীৱনত সেইকাৰণেই মই তোমাক তেওঁলোকৰ হাতত তুলি দিছিলো মই বুজি পাইছো মা মোৰ পৰা অৰ্থবছৰৰ আঁতৰি থাকিবলৈ তোমাৰো চাগে বহুত কষ্ট হৈছিল আৰু তুমি মোৰ কাৰণে যি বিচাৰিছিলা সেয়াই হ'ল মা মা পাপা দুয়োজনে মোক বহুত বেছি মৰম কৰে মই তেওঁলোকৰ নিজৰ সন্তান নহয় যদিও মোক এইটো কেতিয়াও অনুভৱ হ'ব নিদিলে যেতিয়াই যি বিচাৰোঁ তাকেই পাওঁ কষ্টুৰি তুমিয়েইতো আমাৰ কাৰণে গোটেই পৃথিৱীখন তোমাৰ কাৰণে নকৰিলো আৰু কাৰণে কৰিলো হ'লে সঁচাকৈয়ে মই বহুত বেছি নাকি সিদিনাখন এইটো কথা শুনাৰ পিছত মোৰ ভগৱানৰ ওপৰত খং উঠিছিল মোৰ ভাগ্যখন বহুত বেয়াকৈ লিখিলে বুলি কিন্তু এতিয়াহে ভাবিছো মই আচলতে কস্তৰিক দুদিন নেদেখি আমি এইটো ভালকৈ অনুভৱ কৰিব পাৰিছো নিজৰ সন্তানক নেদেখাৰ নিজৰ সন্তানৰ পৰা আঁতৰত থকাৰ কষ্ট কি হয় ইমান বছৰে তোমাক আমি কস্তুৰীৰ পৰা আঁতৰত থাকিবলৈ বাধ্য কৰিছিলো কিন্তু এতিয়া আৰু নকৰো কস্তুৰি পাৰা নহলে তুমি আৰু কস্তুৰি ল'বা আমি সেয়াই মানি লম দাদা বাইদেউ আপোনালোকে বেয়া নাপায় যদি মই এটা কথা কব বিচাৰো কোৱা বৰষা কোৱা কথাটো আচলতে কস্তুৰী আৰু ৰাজীৱৰ বিষয়ে ৰাজীৱ এটা সঁচাকৈয়ে বহুত ভাল ল'ৰা তাক মই সৰুৰে পৰা পাইছো

আৰু নিজৰ সন্তানৰ কাৰণে মাক বাপেকে আৰু ইয়াতকে বেছি কি বিচাৰিব পাৰে তেন্তে বলক আমি সকলোৱে এতিয়া গাঁওবুঢ়া ককাইদেউৰ ঘৰলৈ যাওঁ তেওঁৰ লগতো সকলো কথা আলোচনা কৰি লওঁগে অঁ বলা তেন্তে বৰষা ৰাজীৱ কস্তুৰী আহা আকৌ তোমালোকো বয়া চোৱান্তি আপোনালোক আগবাঢ়ক হ'ব তেন্তে সোনকালে আহিবা কস্তুৰী কেতিয়াও কল্পনা কৰা নাছিলো ইমান সহজতে আমাৰ দুয়োৰে বিয়াৰ কথা আৰম্ভ হৈ যাব কোন হয় তুমি তুমি মোক তোমাৰ কথা পাহৰি যাব কৈছিলা নহয় আই এম ছৰি কস্তুৰী মই তেনেকৈ কোৱাৰ কাৰণে

আৰে বাবা ধেমালি কৰিছো এইকনো বুজি নোপোৱা নাই তুমি আকৌ এজনী বোলা কি তোমাৰ ঘৰলৈ যাও মা পাপাহত চাগে ৰৈ আছে অ বোলা